বন্ধুসকল, এৰোমা অফ আসামিজ কিচেনত আপোনালোকক স্বাগতম জানাইছোঁ। আজি আপোনালোকলৈ তিলেৰে ৰন্ধা কাৱৈ মাছৰ আঞ্জা এখনৰ ৰেচিপি এটা লৈ আহিছোঁ। আশা কৰিছোঁ আপোনালোকে ৰেচিপিটো ভাল পাব। এতিয়া আহকচোন ভিডিঅ'টো চাওঁ। আঞ্জাখন ৰান্ধিবৰ বাবে আধা কাপ তিল ল'ব লাগিব আৰু তিলখিনি পানীত তিয়াই কোমল কৰি ভালদৰে ধুই ল'ব লাগিব। এতিয়া ধুই লোৱা তিলখিনিৰ লগত আদা, নহৰু, কেঁচা জলকীয়া আৰু সামান্য পানী মিহলাই মিক্সিত মিহিকৈ পেষ্ট বনাই ল'ব লাগিব। মাছৰ আঞ্জাখন ৰান্ধিবৰ বাবে আমাক আৰু লাগিব কাৱৈ মাছ, পিঁয়াজ, কেঁচা জলকীয়া, নিমখ, হালধি, পানী, মিঠাতেল আৰু জালুকৰ গুড়ি। এতিয়া কেৰাহীখন গৰম কৰি তাতে প্ৰয়োজনমতে মিঠাতেল দি তেলখিনি ভালদৰে গৰম হ'বলৈ দিব লাগিব। তেলখিনি গৰম হ'লে নিমখ আৰু হালধি সানি ৰখা মাছকেইটা দি দুয়োফালে ৰঙচুৱা হোৱাকৈ ভাজিব লাগিব। কাৱৈ মাছৰ সলনি যিকোনো মাছেৰে আপোনালোকে মাছৰ এই আঞ্জাখন ৰান্ধি খাব পাৰিব। মাছখিনি ভজা হৈ গৈছে, এতিয়া প্লেট এখনত মাছখিনি নমাই থ'ব লাগিব। মাছৰ আঞ্জাখন ৰান্ধিবৰ জোখাৰে কেৰাহীত তেল ৰাখিব লাগিব আৰু তাতে পুতি ৰখা পিঁয়াজ আৰু কেঁচা জলকীয়া দুটা দি প্ৰায় ৰঙচুৱা হোৱাকৈ ভাজিব লাগিব। পিঁয়াজখিনি ভজা হৈ গৈছে, এতিয়া প্ৰয়োজনমতে নিমখ আৰু হালধি দি ভালদৰে লৰাই দিব লাগিব। এতিয়া ভজা পিঁয়াজখিনিৰ ওপৰত তিলৰ পেষ্টখিনি দি সামান্য পানী দি মিশ্ৰণটো ভালদৰে লৰাই অলপ সময় ভাজিব লাগিব। তিলৰ পেষ্টৰ লগত দিয়া পানীখিনি একেবাৰে শুকাই মিশ্ৰণটো একেবাৰে ডাঠ হোৱালৈকে মাজে মাজে লৰাই অলপ সময় ভাজিব লাগিব। তিলৰ মিশ্ৰণটো ডাঠ হৈ কেৰাহীৰ পৰা এৰিবলৈ ধৰিলে প্ৰয়োজনমতে গৰম পানী ঢালি ভালদৰে লৰাই দিব লাগিব। আঞ্জাখন কিমান ডাঠ বা পনীয়া কৰিব বিচাৰে সেই হিচাপত পানী দিব লাগিব। এতিয়া আঞ্জাখন ভালদৰে উতলিবলৈ দিব লাগিব। আঞ্জাখন বৰ ধুনীয়াকৈ উতলিছে। এতিয়া ভজা কাৱৈ মাছখিনি দি আঞ্জাখন আকৌ ভালদৰে অলপ সময় উতলাব লাগিব। অলপ সময় উতলোৱাৰ পিছত আঞ্জাখন ধুনীয়া ডাঠ হৈ পৰিছে। এতিয়া জালুকৰ গুড়ি অলপমান দি আঞ্জাখন প্ৰায় 1-2 মিনিটমান সময় আকৌ উতলাব লাগিব। জালুকৰ গুড়ি আপোনালোকে নিজৰ হিচাপত দিব, আনহাতে জালুকৰ গুড়ি দিয়া নিদিয়াটো আপোনালোকৰ নিজৰ ইচ্ছাৰ ওপৰত কথা। তিলেৰে ৰন্ধা কাৱৈ মাছৰ আঞ্জা প্ৰস্তুত হৈ গৈছে। এতিয়া গেছৰ জুই নুমুৱাই দিব লাগিব। এতিয়া গৰমে গৰমে ভাতৰ লগত তিলেৰে ৰন্ধা কাৱৈ মাছৰ আঞ্জাৰ জুতি লওক। মাছৰ এই আঞ্জাখন খাবলৈ বৰ জুতি লগা হয়। আপোনালোকে কেতিয়াবা ৰান্ধি ইয়াৰ জুতি লৈ চাবচোন। বন্ধুসকল, আপোনালোকৰ যদি মোৰ এই ৰেচিপিটো ভাল লাগিছে তেনেহ'লে লাইক আৰু কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব। এনেধৰণৰ আমাৰ অসমীয়া থলুৱা ৰেচিপিবোৰ মোৰ চেনেলত আপোনালোকে চাবলৈ পাব। আপোনালোকে যদি মোৰ চেনেল এৰোমা অফ আসামিজ কিচেনক এতিয়াও ছাবস্ক্ৰাইব কৰা নাই, অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰিবচোন আৰু লগতে কাষত থকা বেল আইকনটো টিপি দিব। তেতিয়া মই পোষ্ট কৰা প্ৰতিটো ৰেচিপিৰ ভিডিঅ'বোৰৰ ন'টিফিকেশ্যন আপোনালোকে লগে লগে পাই যাব। নতুন ভিডিঅ' এটালৈ আকৌ আপোনালোকৰ ওচৰলৈ আহি আছোঁ। আজিলৈ আহোঁ, ধন্যবাদ।